Hello guys, namaskar. Give you now ang nagsagar bani sibinay aray kulum na ko. Ang tangman ka sa nisimba bahulo na sabay. Namaskar, kulum bay. Assam Direct Recruitment 2022 ni exam ajan ang tangbay. Tanya result ko sa sang nilang sigo. Skill binino skill test sa gan. Gabogaw department lai department. Zero niki skill test na gobyo skill test sa gan. Zero niki na nga biyo interview sa gan. Okay? अब्ला बिनि रिजाल्टआ माब्ला होगोन बेखौ आं फारि फारि खिन्थागासिनो दङ आरो बिथाङा बुंबावदों बे रिजाल्टखौ नेनाय समावनो आरो मोनसे गोदान साख्रिनि 10,000 वेकेन्सिनि मोनसे एडभर्टाइजमेन्ट फैबावगोन होननानै बुंदों अब्ला आं बेखौ खिन्थागासै बे 10,000 आं बेखौ खिन्थागासै बे 10,000 वेकेन्सिया फैगौ बे सेप्टेम्बर दाननि 22 तारिखआव ओंखारगोन होननानै बुंदों ओके आरो बियो एपिडिसिएल डिपार्टमेन्टआवनो जागोन होननानै बुंदों एपिडिसिएलआवनो 5,000 जागोन होननानै बुंदों ओके अब्ला बेनि थाखाय जोङो थियारि जानांसिगोन बेनिफ्राय बिथाङा आरो बे आसाम डायरेक्ट रिक्रुइटमेन्टनि रिजाल्टखौ माब्ला होगोन बिथाङा गावनि खुगाजोंनो मिडियानि सिगाङाव बुंथिबाय अब्ला बेखौ आं नोंथांमोननो खिन्थागासिनो दङ बेनि उनाव मोनसे एलिगेसन फैदोंमोन बिसोरनि जे एपइन्टमेन्ट प्रसेसा ट्रेन्सपारेन्ट जायाखै इलिगेल जानो नागिरदों होननानै गोबां मानसियानो एलिगेसन होदोंमोन जोंनि पलिटिकेल कंग्रेस पार्टिनि पलिटिकेल लिडार भुपेन बराआबो मोनसे एलिगेसन लाबोदोंमोन बिथांनि एलिगेसननि सायावबो जोंनि सिएम सारा क्लारिफिकेसन होबाय बेखौ आं नोंथांमोननो अडिय'खौ खोनासंनि गिबियाव भुपेन बराआ मा एलिगेसन लाबोदोंमोन बेखौ खोनासंदो आरो आं बिथांनि बुंनायखौ फेसबुकआवबो गोबां सेयार खालामनाय जादोंमोन अके गतिके आंनिफ्राय आङो बेखौ एसे स्पस्टिकरन होनांगोन आथिखालाव जानला मोनला कमेन्टबो होनो हाया जानला मोनला सेयारबो खालामनो हाया अके गभर्नमेन्टखौ नोङो जानला मोनला एलिगेसन होबा हयथ' नोङो पुलिस कास्टडियाव थानो गोनांबो जानो हागौ आयेननि आवथायाव लाबोजानोबो हागौ अके बेखायनो कमेन्ट खालामनायफोरखौ एसे साबधान जानांगौ अब्ला गिबियाव एलिगेसनखौ खोनासंदो बेनि उनाव सिएमआ मा रियेक्सन होनाय बेखौ खोनासंदो बेवहायनो नोंथांमोना गासै खोथाखौ मिन्थिजोबनो मोनगोन अके मा भाबु जे गोटे पृथ्वी भितर हयथ' অসমৰ প্ৰথম জেগা যে পৰীক্ষা নিয়াৰিকৈ পতাৰ স্বাৰ্থত ইণ্টাৰনেট শ্বাটডাউন কৰিবলগীয়া হৈছে গতিকে এনেকুৱা কি চিন্তা চৰ্চাৰে পাতিছে মই নাজানো কিন্তু তিনিটা প্ৰশ্ন আমাৰ মনৰ উদয় হৈছে অসম চৰকাৰৰ পৰা মই তিনিটা প্ৰশ্নৰ উত্তৰ অসমৰ ৰাইজক দিবৰ কাৰণে আহ্বান জনাইছোঁ প্ৰথম কথাটো হৈছে যে থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেড চাকৰিত যদি এপ্লাই কৰিবলৈ হয় তেতিয়াহ'লে নিয়োগ বিনিময় কেন্দ্ৰৰ জৰিয়তে সেই এপ্লিকেশ্যনখিনি কৰিব লাগে কিন্তু দেখা গৈছে যে 12,21,000মান পৰীক্ষাৰ্থীয়ে নিয়োগ বিনিময় কেন্দ্ৰৰ জৰিয়তে এপ্লাই কৰিছে আৰু সেবাৰ যিটো তথ্য সেই তথ্যমতে 14,30,323 গতিকে 208,000 যি এতিয়া চাকৰিৰ কাৰণে ইণ্টাৰভিউ দিছে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড এই 208,000 যে নতুনকৈ নাম সন্নিৱিষ্ট হ'ল লিষ্টখনত এইসকল কোন এইটো লৈ পেলাই নিশ্চয় চৰকাৰে অসমৰ ৰাইজক আৰু এই পৰীক্ষাৰ্থীসকলক জনাব লাগিব কাৰণ ৰুলটো চৰকাৰে বনাইছে যে নিয়োগ বিনিময় কেন্দ্ৰত পঞ্জীভূত হৈহে তেওঁলোক ইণ্টাৰভিউ দিয়ে কিন্তু নিয়োগ বিনিময় কেন্দ্ৰই কৈছে যে 12,21,000 কিমান আৰু সেবাই কৈছে যে 14,23,323 গতিকে 208,000 পৰীক্ষাৰ্থীৰ সংখ্যাৰ যিটো বিসংগতি এইটো কিন্তু অত্যন্ত চিন্তনীয় দ্বিতীয়তে নিৰ্বাচনৰ সময়ত মুখ্যমন্ত্ৰীয়ে কৈছিলে যে 25,00,000 অসমৰ নিবনুৱাক তৰুণ যুগে উত্তৰ দিব লাগে তেওঁলোকে কেতিয়া কৰ্মসংস্থাপন পাব তেওঁলোক কেতিয়া স্বাৱলম্বী হ'ব এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰ্যকাল 15 মাহ পাৰ হৈছে আৰু আগৰ 23,000 এতিয়া 26,000 যদি আমি যোগ কৰোঁ তেতিয়াহ'লে 50,000 অতিক্ৰম নকৰে নিয়োগৰ ক্ষেত্ৰত গতিকে যি 25,00,000 নিবনুৱা যুৱক যুৱতীয়ে হৈ পেলাই অসমৰ নিবনুৱাৰ মুখপাত্ৰ হিচাপে 25,00,000 নিবনুৱা হৈ পেলাই তৰুণ গগৈ ডাঙৰীয়াক প্ৰশ্ন কৰিছিলে
এটা সেইগৰাকী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী আসনত উপস্থিত হৈ আছে যে তেখেতে অসমবাসীৰ ৰাইজক জনাব লাগে যে বাকী 24.5 লাখ নিবনুৱা 15 মাহত যদি মাত্ৰ 50,000 নিযুক্তি তেওঁ সমাধান কৰিব পাৰে তে 24.5 লাখ যি নিবনুৱা বাকী আছে সেইখিনি স্বাৱলম্বী আৰু তেওঁলোকে আত্মনিৰ্ভৰশীল কেতিয়া হ'ব আৰু যে কৈছিলে যে মাৰ্চ মাহৰ ভিতৰত 1 লাখ চাকৰি দিম সেইটো কোন চনৰ মাৰ্চ মাহৰ কথা কৈছিলে এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্পষ্ট কৰিব লাগে কাৰণ নিৰ্বাচনৰ আগতে 25 লাখৰ কথা কৈছিলে আৰু বিধানসভাত কৈছিলে যে মই মাৰ্চৰ ভিতৰত 1 লাখ দিম এতিয়া মাৰ্চ আৰু বাঢ়ি আছে 23 চনৰ মাৰ্চ কোন চনৰ মাৰ্চ মাহৰ ভিতৰত তেখেতে ইমান চাকৰি দিব আৰু মই জানো যে এইখিনি চাকৰিও নিয়োগ পত্ৰ পালেহে আমি এই পৰীক্ষাৰ্থীসকলক শুভেচ্ছা দিম কাৰণ বৰ্তমান চৰকাৰখনৰ অৰ্থনৈতিক অৱস্থা খুব বেয়া ৰাজভঁৰাল একেবাৰে শূন্য সুদৰ পইচা লোনৰ পইচাৰে চৰকাৰ চলি আছে আৰু মোৰ ভিতৰুৱা যি মই খবৰ পাওঁ চৰকাৰৰ ভিতৰত যে অহা জানুৱাৰী মাহৰ পৰা মাৰ্চ মাহৰ ভিতৰত চৰকাৰে তীব্ৰ আৰ্থিক সংকটৰ মুখামুখি হ'ব চৰকাৰ অহা বছৰ মাৰ্চ মাহৰ ভিতৰত তীব্ৰ আৰ্থিক সংকটৰ মুখামুখি হ'বলৈ গৈ আছে বিভিন্ন জেগাত তেওঁলোকে যিটো লোন এপ্লাই কৰিছে এতিয়া চৰকাৰে লোন পোৱাৰ সম্ভাৱনা নাইকিয়া হৈছে গতিকে ভৱিষ্যতৰ দিনত এই 24.5 লাখ নিবনুৱাক লৈ চৰকাৰৰ পৰিকল্পনা কি এই কথা অসমৰ ৰাইজক চৰকাৰে জনাব লাগিব নহয় এই কথাবিলাক ইয়াতে ওলাই আছে কালিও এটা সংবাদ মাধ্যমে মোক সুধিছিলে যে মুখ্যমন্ত্ৰীৰ জনপ্ৰিয়তা সম্পৰ্কত আপুনি কি কয় আজিলৈকে অসমৰ মুখ্যমন্ত্ৰীয়ে ইতিহাসে সোঁৱৰিবলগীয়া এটা কামো কৰিব পৰা নাই নিৰ্বাচনৰ সময়ত দিয়া মূল মূল প্ৰতিশ্ৰুতি এতিয়ালৈকে পালন কৰিব পৰা নাই নিবনুৱা সমস্যাৰ ক্ষেত্ৰতে আপুনি দেখিছে যে যিখন ৰাজ্যত 25 লাখ নিবনুৱা আছে বুলি স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ সময়ত প্ৰত্যেকখন সভাত কৈছিলে সেই মুখ্যমন্ত্ৰীগৰাকীয়ে 1.5 বছৰীয়া কাৰ্যকালত মাত্ৰ 50,000 আজি নিয়োগ সৃষ্টি কৰিব পাৰিছে গতিকে 24.5 লাখৰ ভৱিষ্যত কি তেওঁলোকে নিজৰ ভৱিষ্যতৰ কাৰণে চৰকাৰৰ ভৱিষ্যত কিন্তু বিপদাপন্ন হ'ব আজি বানপানী গৰাখহনীয়া সমস্যা সমাধানৰ কাৰণে তেওঁলোকে চাইনা টেকন'লজি আনিম বুলি কৈছিলে ব্ৰহ্মপুত্ৰ খান্দি পেলাই দুয়োপাৰে এক্সপ্ৰেছ হাইৱে বনাম বুলি কৈছিলে যদি চৰকাৰে কোনোবাই ক'ব খোজে যে 26ত বিজেপিয়ে জিকিব তেতিয়াহ'লে চৰকাৰে ব্ৰহ্মপুত্ৰ খান্দিব লাগিব দুয়োপাৰে এক্সপ্ৰেছ হাইৱে বনাব লাগিব আৰু বানপানী গৰাখহনীয়া সমস্যা 100% সমাধান কৰিব নোৱাৰিলেও কিছু পৰিমাণে লাঘৱ কৰিব পাৰিব লাগিব এজনে এটা টুইট কৰি দিলে যে মোৰ ইয়াতে মোৰ মানুহে মোক যোগাযোগ কৰিছে আৰু ভাই তেনেকে পৰীক্ষাৰ ৰিজাল্ট হয় নেকি প্ৰশ্নকাকত চেবাত আছে তাত তেওঁলোকে প্ৰশ্নকাকতৰ এক্সামিনেশ্যনৰ ৰিজাল্ট দিব ৰিজাল্ট দিলে যেতিয়া গোটেই অসমৰ দুখীয়া মানুহবিলাকৰ ল'ৰা ছোৱালীবিলাকে পাব চবৰে চকু খুলি যাব এতিয়া 15 তাৰিখে কামাণ্ডো বেটেলিয়নৰ ৰিজাল্ট দিব আপোনালোকে চাব কোনবিলাকে পাব প্ৰথম ক'লে 8 লাখ ষ্টুডেণ্ট কেনেকৈ 12 লাখে পৰীক্ষা দিলে তাৰপিছত ক'লে কেনেকৈ ইণ্টাৰনেট বন্ধ কৰিলে অসমৰ 2 এটা ৰাজনৈতিক দল আৰু সংবাদ মাধ্যম 2 এটা তেওঁলোকে চেষ্টা কৰি আছে যে কেনেকৈ 1 লাখ নিযুক্তিটো বন্ধ হ'ব পাৰে মই ক'লো নহয় ভূপেন বৰাই আলোচনা কৰিব নেকি কংগ্ৰেছে ভাল পাব নেকি যদি 26,000 ল'ৰা ছোৱালীয়ে 1 টকা নিদিয়াকৈ চাকৰি পায় তেওঁলোকে ভাল পাব নেকি আৰে বাবা ৰিজাল্টলৈকেতো ৰখক ৰিজাল্টত ওলাব নহয় যে মুকেশ আম্বানী ল'ৰাই চাকৰি পাইছেনে গাঁৱত পকৰি বিক্ৰী কৰা ল'ৰা ছোৱালীয়ে চাকৰি কৰিছে ৰিজাল্টে ক'ব নহয় এটা ষড়যন্ত্ৰ নহয় মই ভাবোঁ যে এইবিলাক হৈছে মানসিকভাৱে খুব দুৰ্বল যে চাকৰি দি দিব বিজেপিৰ ভাল হৈ যাব আৰে বিজেপিৰ ভাল নহয় 26,000 দৰিদ্ৰ পৰিয়ালৰ ঘৰত খোৱা বোৱাৰ এটা পথ উজ্বলিব তেওঁলোকৰ পিতৃ মাতৃ অপেক্ষা কৰি আছে এজন ল'ৰাই কৈছে যে মোৰ প্ৰাক্তন বিধায়কে পইচা খুজিছে প্ৰাক্তন বিধায়কৰ নাম সুধিছোঁ কয় নাম নাজানো গাড়ী নম্বৰ ক'লে নাম এনেকৈ কিবা গাড়ীত আহিব পাৰে নেকি এইখন কি জেমছ বণ্ডৰ চিনেমা নেকি যে কোনোবাই গাড়ী নম্বৰ এটা যদি কালি মোৰে গাড়ী নম্বৰটো কৈ দিলে এইটো কি মোৰ লগত সম্পৰ্ক কি এটা জেমছ বণ্ডৰ ফিল্ম নেকি এইখন কিজানি আপোনাৰ গাড়ী নম্বৰটোৱে কৈ দিয়ে আৰে বাবা পৰীক্ষাৰ প্ৰশ্ন কেইটা ওলাল ক'ত পালোঁ ফাদিল হ'ল যদি কোনে ফাদিল কৰিলে টকা দিলোঁ যদি কাক দিলোঁ নামটোতো লাগিব এনেকৈ অসমৰ 2 এটা মেডিয়াই যিটো উৎপাত কৰিছে
লড়া ছোৱালী বিলাকে পগলা হৈ যাব নহয়, 8 লাখ লড়া ছোৱালী নাপায় নহয়, আৰু এইবোৰ কাম কৰিব পায় নেকি? আজি এজন লড়াই কৈছে, টুইট কৰিছে যে মোৰ ওচৰত আহি কৈছে, আৰু তেনেকৈতো দালাল অসমত অভাৱ আছে নেকি? আজি অসমততো দালালৰ কোনো অভাৱ নাই, চবেই ক'ব যে মই চাকৰি দিব পাৰিম, টকা দিয়ক, কিন্তু তেওঁলোকে টকা লোৱাকেইটা চাকৰি পাব নেকি? সেইটোতো অপেক্ষা কৰিব লাগিব ন, ৰিজাল্ট দিয়ালৈকে। সংবাদ মাধ্যমৰ এটা ডাঙৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে। কিয়, আজি প্ৰথম দিনাৰ পৰাই দুটামান সংবাদ মাধ্যমে চেষ্টা কৰি আছে। প্ৰথম ক'লে ইণ্টাৰনেট কিয় বন্ধ কৰিব লাগে, তাৰপিছত ক'লে 9 লাখ ল'ৰা ছোৱালী 12 লাখ কেনেকৈ পৰীক্ষা এমপ্লয়মেণ্ট এক্সচেঞ্জত আহিলে। আৰে, 4টা পৰীক্ষাত যদি এজন ল'ৰাই 4টা পৰীক্ষা দিয়ে, বহি 12 লাখখন নহ'ব নেকি? চ' কেইটামান সংবাদ মাধ্যমে এইটো বহুত চেষ্টা কৰি আছে, দুই এজনে, আৰু কেইটামান ফ্ৰাষ্ট্ৰেটেড পলিটিকেল পাৰ্টি। ৰিজাল্টৰ দিনাখন পানী পানী গাখীৰ গাখীৰ হৈ যাব নহয় ৰিজাল্ট। মইতো কৈছোঁ যে দুৰ্গা পূজাৰ আগত এটা, দুৰ্গা পূজাৰ পিছত এটা দি দিব লাগে, ঝামেলা সিদিনাখনেই খতম হৈ যাব। আৰু এনেকুৱা এইবিলাক জেমছ বণ্ডৰ ফিল্ম নেকি, যে গাড়ী নম্বৰ ক'ব, পৰীক্ষাৰ প্ৰশ্ন কাকত লিক হোৱাৰ লগত গাড়ী নম্বৰ কি সম্পৰ্ক? এইবিলাক কৰিব নাপায় ল'ৰা ছোৱালীবিলাকে লাষ্টত একোকে বিশ্বাস নকৰা হ'ল। 15 তাৰিখে কামাণ্ডো বেটেলিয়নৰ ৰিজাল্ট দিব, আপোনালোকে চাব কোনবিলাকে পাব ৰিজাল্ট। মইতো কৈছোঁ যে দুৰ্গা পূজাৰ আগত এটা, দুৰ্গা পূজাৰ পিছত এটা।